আপোনালোকৰ অসমত ঘৰ বনালে মানে তলৰ ফ্লৰটো বেছিভাগ তেনেকৈ থাকে মানে বহুত ওখ বনাব লগা হয় কাৰণ সেইটো আমাৰ মাটিয়ে তলত ডেমেজ কৰিব পাৰে পোত খাই যাব পাৰে গতিকে ঘৰটো ওখকৈ বনাব লগা হয় আৰু তাৰপিছত কি হয় মানুহে ওপৰৰ ফ্লৰটো তেনেকৈ কাম কৰিব লাগিব যদি আপুনি সেই বিল্ডিং নহয় পেলাই আপোনাৰ তলত সেইখিনি বস্তু ভাবি লয় এষ্টিমেট কৰি লয় 1000 স্কোৱাৰ ফিট নহয় 2000 স্কোৱাৰ ফিট বুলি আপুনি ভাবে যদি আপুনি দুটা ফ্ল'ৰ যদি তিনিটা ফ্ল'ৰ হয় মানে 3000 স্কোৱাৰ ফিটৰ ঘৰ আপুনি 3000 স্কোৱাৰ ফিট মানে বহুত ডাঙৰ আপোনাৰ এৰিয়া এটা কাভাৰ কৰিব যদি আপুনি এইটো ওপৰে নহয় পেলাই আপোনাৰ তলত যদি এনেকৈ গোটেই ঘৰটো আপুনি মেলি দিয়ে তেতিয়াহ'লে আপুনি গম পাব যে 3000 স্কোৱাৰ ফিটৰ ঘৰ এটা প্ৰকাণ্ড ঘৰ কিন্তু মানুহে এই এষ্টিমেশ্যনটো ভুল কৰি দিছে আমি ইমান ডাঙৰ ঘৰ এটা বনাবলৈ গৈ আছোঁ প্ৰতিটো তলাৰ ওপৰত মানে তেওঁলোকৰ এষ্টিমেশ্যনটো কৰিব নাজানে আৰু তাৰপিছত যেতিয়া ৱালৰ কথা আহে তেতিয়া আপোনালোকৰ তাত আধা খৰচ পুনৰ যায় সেইবিলাক হৈছে আপোনালোকৰ ৱালৰ খৰচৰ লগতে আপোনালোকৰ কিছুমান দৰ্জা খিৰিকী হওক আপোনালোকে কি লগাব আৰু বিল্ডিঙৰ দৰ্জা খিৰিকীবিলাক চাইজবিলাক বেলেগ